তো 2022ৰ সৰস্বতী পূজা মানে বৰুণ দেৱতাই সকলো একদম ধ্বংস কৰি দিলে, মানে বৰুণ দেৱতা সকলো শেষ কৰি দিলে, মানে কি ক'ম আৰু বৰুণ দেৱতা। তো মা সৰস্বতীক চিন্তি হাই দোষ্টি, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মানে আগৰ সেইটোৱে দিয়ক আৰু দীপজ্যোতিষ ব্লগছ। আৰু পুনৰ সকলোকে সৰস্বতী পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যদি বৰুণ দেৱতাই বৰষুণ নিদিয়ে সকলোৰে পূজা ভালে ভালে যাব পাৰোঁ। বৰ্তমানলৈ বৰষুণ দিয়া নাই, পিছলৈ কি হয় নাজানো। আৰু মই গৈছোঁ বৰ্তমান মই পঢ়ি থকা কলেজখনত, মানে নলবাৰী কমাৰ্চ কলেজলৈ। চ' এতিয়া গৈছোঁ সঞ্জীৱ দাৰ লগত, আৰু পোনপ্ৰথমে আমাৰ অলপমান কাম আছে সেইটো কৰি ল'ম। তাৰপিছত মই আপোনালোকক ভ্লগ মানে আমাৰ কলেজত গৈ কি কৰিলোঁ চব একেলগে মানে দেখাবলৈ আপোনালোকক চেষ্টা কৰিম বাৰু যদি বৰষুণ নিদিয়ে। আৰু এতিয়া গৈছোঁ, তো চালো না কি। তো ফাইনেলি লাইলে আহি পালোঁ এয়া নলবাৰীৰ এয়া চক বজাৰ হয়। আৰু এই কি কৰে অ ভাই চাই দি। আৰু এইফালে গ'লে আপোনালোকে পাব ডিম্পুদাৰ ঘৰ। আৰু এইখিনি নলবাৰী চক বজাৰ বুলি কোৱা হয়। আমাৰ ইয়াতে মানে ইয়াতে আছে আমাৰ কলেজখন, এটা গলিৰে সোমাই যাব লাগে। আপোনালোকক দেখাম ৰ'ব, এই গলিটোৰে গ'লে আমাৰ নলবাৰী কলেজখন মানে নলবাৰী কমাৰ্চ কলেজখন পায়। আৰু এতিয়া পোনপ্ৰথমে আমাৰ কামটো কৰি আহোঁ জলদি। আৰু দুখৰ কথা যে আমি আহি পালোঁ আৰু আমাৰ কামটো সম্পূৰ্ণ হ'ল। এতিয়া কলেজত যাবলৈ মানে যাব পৰা নাই। বৰুণ দেৱতাই ওপৰৰ পৰা এইবিলাক কি দিব ধৰিছে, মানে কি কৰিব ধৰিছে নাজানো। আৰু আজি দে আৰ চেজ দে আৰু আজি মানে যদি বৰষুণ নিদিয়ে মই ভ্লগটো সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম দোষ্টি। আৰু যদি নোৱাৰোঁ প্লিজ আপোনালোকে বেয়া নাপাব, মই যিমানখিনি পাৰোঁ কমপ্লিট কৰিবলৈ চেষ্টা কৰিম। কিন্তু দোষ্টি মোক প্লিজ আপোনালোকে বেয়া নাপাব, মই ভ্লগটো সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ। আৰু মই আহি ইয়াত জেকেট চেকেট পূৰা পিন্ধি আছোঁ দেখিছেনে, এনেকুৱা মানে ঠাণ্ডা। অকণমান টাইম ৰ'দ দিছে, অকণমান ৰ'দ দিয়াৰ বাবে মই ইয়াত ভ্লগটো মানে সম্পূৰ্ণ কৰিবলৈ আহিলোঁ। মানে ভাবিলোঁ আপোনালোকক কথা এনেই কৈ দিওঁ, নহ'লেতো আধৰুৱা হৈ যাব ন। চ' একদম ঠাণ্ডা লাগিছে আৰু ইয়াৰ পৰা জলদি যাব লাগে, মই মানে বৰষুণ আহিব অলপমান টাইম ৰ'দ দিছে জাষ্ট। আৰু বৰুণ দেৱতা এইবিলাক কি কৰিব ধৰিছে না কি কৰিব ধৰিছে আজি সৰস্বতী পূজাৰ দিনা নাজানো। বহুতৰে কিমান মন মানে সকলোৰে মন চন একদম বেয়া লাগি গৈছে যে বছৰ দিনৰ মূৰত সৰস্বতী পূজাখন আহে, তাতো যদি এনেকুৱা বৰষুণ দিয়ে কি মানে সাজি গেছি যায়। চ' আৰু আজিকালিতো সৰস্বতী পূজাখন একেবাৰে ভেলেণ্টাইন ডে নিচিনা হৈ গৈছে, মানে এইবিলাক সঁচা কথা আৰু ক'ব লাগিব দে নে কি। আৰু মানে মই কলেজত গৈছোঁ কিন্তু আপোনালোকক ভ্লগটো সম্পূৰ্ণকৈ বনাই দিব নোৱাৰিলোঁ, তাৰ বাবে চৰি। কিয় বনাব নোৱাৰিলোঁ জানেনে, মই আচলতে মই ভিডিঅ' বনাওঁ মোবাইলেৰে। চ' মোবাইলটোত মানে তিতি গ'লে মোৰ চব চেজ হৈ যাব মানে। চ' সেইবাবে মই ভ্লগটো বনাব নোৱাৰিলোঁ। কিন্তু মই কলেজত গ'লোঁ, বৰুণত তিতি তিতিয়ে গ'লোঁ, মানে সেৱা চেৱা কৰি মানে মাৰ পৰা সৰস্বতী মাৰ পৰা আশীৰ্বাদ ল'লোঁ। আমি 11টামানৰ পৰা ৰখিছোঁ, পূৰা একদম এটামান বজালৈ ৰখিছোঁ, কিন্তু বৰষুণ নকমে তথাপিও তিতি তিতি গৈছোঁ, মানে মাৰ আশীৰ্বাদ ল'ব গৈছোঁ কলেজত। মই যাই কিনে নগ'লেতো বেয়া কথা হ'ব, যিহেতু বছৰ দিনৰ মূৰত এবাৰ সৰস্বতী পূজা, চ' সেইবাবে মাৰ আশীৰ্বাদ ল'লোঁ। কিন্তু প্লিজ আপোনালোকে বেয়া নাপাব, মই ভ্লগটো সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ কাৰণ মোবাইলটো তিতি গ'লে কেমেৰা তিতি মানে মোবাইলৰ কেমেৰা তিতি গ'লেতো মোৰ চব চেজ হৈ যাব, সেইবাবে মই ভ্লগটো বনাব নোৱাৰিলোঁ। যি নহওক অহাবাৰ মই খুব ধুনীয়াকৈ ভ্লগটো বনাবলৈ চেষ্টা কৰিম সৰস্বতী পূজাৰ দিনা। এইবাৰ এনেকৈ গ'ল মানে এই বৰুণ দেৱ অ ভাই কি মানে কি দেখাইছা তই এইবিলাক, তই তিৰি মোৰ চিনাকি তোৰ ঐ বৰুণ দেৱতা ভাই, বৰুণ ভাই কি কৰিছা এইবিলাক তই, মানে পাগলা আছে নেকি। একবাৰ ৰ'দ দিয়ে একবাৰ বৰষুণ দিয়ে, এতিয়া অকণমান টাইম ৰ'দ দি আছে দেখিছে, আৰু অকণমান চাব আৰু অকণমান পিছত বৰষুণ দিব, মানে কি কৰিছে মানে ধৰিব পৰা নাই। এই দুদিনমান আগৰ পৰা নিউজত পাই আছিলোঁ মই যে বৰষুণ দিব সৰস্বতী পূজাৰ দিনা, হয়তো সত্য কথা হৈ গ'লে যে প্ৰমাণ হৈ গ'ল যে নিউজতো কিছুমান কথা সত্য হয়, মানে নিউজতো কিছুমান কথা সত্য হয় ন। বৰুণ দেৱতাই মানে এইবাৰ আমাক সকলোকে সৰস্বতী পূজাখন মানে ভালদৰে চাব উদযাপন কৰি পেলাই নিদিলে, তাৰবাবে বৰুণ দেৱতা তোক বহুত বেয়া পাইছোঁ। মানে কি ক'ম, এনেকুৱা মনটো বহুত বেয়া লাগিছে মোৰ বুলি নহয় সকলোৰে। আৰু কিছুমানেতো সাজি গৈছে কি ধুনীয়াকৈ বছৰ দিনৰ মূৰত, বিশেষকৈ আমাৰ ডাঙৰ ল'ৰা ছোৱালীবিলাকৰ কথা কোৱা নাই, যিসকলে কণ ল'ৰা ছোৱালী যিসকল মানে ক্লাছ 6-7 বা 5 বা ক্লাছ 4 পঢ়া ল'ৰা ছোৱালী, তেওঁলোকৰ কেনেকুৱা লাগিছে মনটো যে বছৰ দিনৰ মূৰত এবাৰ সৰস্বতী পূজাখন আহে, তাতো যদি এনেকুৱা কৰে তেওঁলোকেতো শান্তিত মানে সৰস্বতী পূজাত মানে যিটো এটা ফূৰ্তি যিটো এটা ফিল হয় মানে সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ, সেইটো এনজয় কৰিব নোৱাৰিলে তেওঁলোকে।
এইসকল ল'ৰা ছোৱালী চ' এইসকল এইবিলাক চব দুখ হৈছে বৰুণ দেৱতা। তো 2022ৰ সৰস্বতী পূজা মানে বৰুণ দেৱতাই সকলো একদম ধ্বংস কৰি দিলে, মানে বৰুণ দেৱতা সকলো শেষ কৰি দিলে, মানে কি ক'ম আৰু, বৰুণ দেৱতা সকলো শেষ কৰি দিলে 2022ৰ সৰস্বতী পূজা। সকলোৰে মন চন একদম বেয়া লাগিছে আৰু এতিয়া বৰষুণ নিদিয়াৰ আগতে মই সোনকালে যাবলৈ গুৱাহাটী। আৰু ভ্লগটো আজি ইমানতে সমাপ্ত কৰোঁ। চ' এবাৰ আপোনালোকক মানে 2023ৰ সৰস্বতী পূজা ভালদৰে দেখাবলৈ চেষ্টা কৰিম যদি পাৰোঁ, আৰু আপোনালোকে আশীৰ্বাদ কৰি যাব। আৰু যিসকলে চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ে যেন। চ' ভ্লগটো ইমানতে সমাপ্ত কৰোঁ, দে আৰু বাই বাই। এই বৰুণ দেৱতা ধুই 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 ধুই।